গাইস আর আমি আজি ফুরিবলে আইছিল আর ফুরিবল জাদা কি ধুনিয়া বস্তু দেখিলছ বস্তু নিলো মানে এখন ট্রেন হয় সব পেট্রোল ট্রেন পেট্রোল আর ডিজেল মানে অয়েল আর ট্রেন কিনা আমি কিলো আমি এটা গো আছো ডিব্রুগড় আর লগতে সাইড গো আছে ট্রেন সব কিমান ধুনিয়া ইমেজ লাগিছো মানে ধুনিয়া হেৰি ন বস্তু ন পেট্রোল অকমান অকমান পৰি আছে দেখিছে নাই আমি গম পাই মই ট্ৰেইনত উঠি বহুত ভাল পাওঁ মই মানে সৰুতে বহুতবাৰ ট্ৰেইনত গৈছোঁ যে কিন্তু ডাঙৰ হওঁতে বেছি যোৱা নাই মই ডাঙৰ অকল এবাৰেই গৈছিলোঁ আৰু আগে আগে চাই দিব মোৰ ভিডিঅ'টো গাইজ এইটো হয় আমাৰ জেঠু কুকুৰ ইয়াৰ নাম হয় এলেক্স ই বহুত ভয়ানক হয় মোৰ দিল কপাই দিয়ে মানে গাইজ এইটো হয় আমাৰ জেঠুৰ শহাপহু এই দুটা ইমান ধুনীয়া ন শহাপহু মোৰ ফেভৰেট হৈ গৈছে গাইজ গম পায় আই লাভ শহাপহু ইমান মৰম লগা ন গাইজ কওকচোন আপুনিয়ে কওকচোন আপোনাৰ ফেভৰেট হ'ব চাগে হয় নাই গাইজ গাইজ এইটো হয় আমাৰ জেঠুৰ চৰাই টাৰ্কি ইমান ধুনীয়া ন কওকচোন গাইজ আই লাভ টাৰ্কি আৰু এইটো এইটো মাইকী এইটো ফিমেল টাৰ্কি হয় দিছ ইজ এ ফিমেল টাৰ্কি অ'কে গাইজ এইটো মতা আৰু সেইটো মাইকী আৰু আপুনি চাই থাকে চাই থাকক আৰু আগে আগে যোনখন হেৰি এই দেখিছে নাই এইটো হয় টোটো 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 চৰাই ইমান ধুনীয়া ন গাইজ এইটো পিছে বৰ ধুনীয়া ন স্পিচিছটো টোটো চৰাইটো আৰু এইখিনি চোন কিমান ধুনীয়া ধুনীয়া চৰাই আছে মানে এনিমেলছ আছে সেইটো হয় কদকনাথ আৰু গাইজ সেই কদকনাথটো গম পাই নাই মাংস খোলা ভৰি মানে হাৰ্ডিয়ে চাৰ্ডিয়ে চব খোলা মানে মানে আপুনি যদি কদকনাথ চাই দিছে নে বাহিৰৰ পৰা পূৰা ক'লা ক'লা একদম মানে পূৰা বিশিষ্টে ক'লা মানে চব ক'লা আৰু এইটো হয় চিল্কি বাৰ্ড আপুনি গম পাই নাই গাইজ মোৰ লগত এটা হাদচা হৈছিলে আমাৰ জেঠু ঘৰতে হৈছিলে চিল্কি এটাই আমাৰ জেঠু নাম ৰাখিছিলে চুমকি তাৰ নাম হৈছে চুমকি মোক পিঠটোতে ঠুটকা মাৰি দিলে মানে একদম পুৱাত পৰিলোঁগৈ মই একদম সেইদিনাখনৰ পৰা পূৰা একদম পিঠি যে একদম জেল সানি পেলাই বহি আছোঁ ইমান ভয় লাগে সেইডলা মোক মানে একদম ভয়ে লাগে আৰু কি ক'ব আৰু আৰু গাইছক এয়া হয় চুলতান আমাৰ জেঠুহঁতৰ ছাগলী কিমান দীঘল দেখিছেনে চুলতান অ চুলতান চুলতান দেখিছেনে কিমান ডাঙৰ উই বাবা উই কামুৰিছে মোক নেকামুলে হ'ল মোৰ পেণ্ট চেণ্ট পিন্ধা নাই ভালকৈ ইমান ধুনীয়া দেখিছেনে ইমান ধুনীয়া দেখিছেনে কিমান ধুনীয়া সেইফালে গৈছে এইটো ওপৰত উঠিলে চব